গোটেই চিলড্রেন্স ৱৰ্ল্ড অদ্ভুত তোমালোকে এপিজে আব্দুল কালামৰ নাম শুনিছা ন তেওঁ আমাৰ ল'ৰা ছোৱালীক বহুত ভাল পাইছিলে তেওঁৰ ফ্ৰেণ্ডছ বুলি ক'ব গ'লে তেওঁৰ এই ল'ৰা ছোৱালীবিলাকে ফ্ৰেণ্ডছ আছিলে তো জৱাহৰলাল নেহৰু তেনেকুৱা আছে তেওঁ ল'ৰা ছোৱালীৰ মাজত থাকি স্কুলত ষ্টুডেণ্টৰ মাজত থাকি বহুত ভাল পাইছিলে তো তেওঁৰ এই তেওঁৰ যেতিয়া ঢুকালে তেওঁৰ জন্মদিনটো উইচ ইজ মানে 14 নৱেম্বৰ এভৰি ইয়াৰ আমি কি বুলি পালন কৰোঁ চিলড্ৰেনছ ডে বুজি পাইছা আজি চিলড্ৰেনছ ডে আজি আমি চেলিব্ৰেট কৰিছোঁ এনেকুৱা নহয় যে মিটিং কৰিছোঁ মিটিং শুনিব লাগিব এনেকুৱা নহয় তো আমি ফান গেম কিছুমান কি কৰিছোঁ ফান গেম কিছুমান